আকৌ কৈছোঁ, যিসকল যোগ্য তেওঁলোকে পাব আৰু যিসকল টকা পইচা নোহোৱা বেছি যোগ্য তেওঁলোকে বেছি পাব। এতিয়া আপোনালোকক আজিয়ে মই অনুৰোধ কৰিলোঁ, যিদিনাখন চাকৰিখিনি ওলাব এই চাকৰি পোৱা ল'ৰা ছোৱালীখিনিৰ ঘৰৰ ভিডিঅ' আপোনালোকে আনি আপোনালোকৰ টিভিত বজাব। মই আপোনালোকক অনুৰোধ কৰিলোঁ, এইখন চৰকাৰৰ দিনত যোগ্যতাৰ ভিত্তিত সকলোৱে চাকৰি পাই আছে। মই দৃঢ়তাৰে কওঁ, আপোনালোকে যেতিয়া 28,500 চাকৰিৰ লিষ্টখন পাই যাব তেতিয়া গম পাব। তেতিয়া আপোনালোকক অনুৰোধ কৰিছোঁ মই, যিসকলে চাকৰি পায় তেওঁলোকৰ ঘৰত গৈ ইণ্টাৰভিউ লৈ আহিব, তেওঁলোকৰ ঘৰকেইটাৰ ভিডিঅ' দেখাব। মই দৃঢ়তাৰে কৈছোঁ, কাৰণ আকৌ কৈছোঁ, যিসকল যোগ্য তেওঁলোকে পাব আৰু যিসকল টকা পইচা নোহোৱা বেছি যোগ্য তেওঁলোকে বেছি পাব। এতিয়া আপোনালোকক আজিয়ে মই অনুৰোধ কৰিলোঁ, যিদিনাখন চাকৰিখিনি ওলাব এই চাকৰি পোৱা ল'ৰা ছোৱালীখিনিৰ ঘৰৰ ভিডিঅ' আপোনালোকে আনি আপোনালোকৰ টিভিত বজাব। মই আপোনালোকক অনুৰোধ কৰিলোঁ, কাৰণ আকৌ কৈছোঁ, যিসকল যোগ্য তেওঁলোকে পাব আৰু